টিয়কৰ পৌৰবাসীৰ মূৰত অত্যধিক কৰৰ বোজা টিয়কত বৃহৎ নাগৰিক সভাপতি ৰাইজৰ ক্ষোভ প্ৰয়োজন হলে তেজ দিম কিন্তু সুবিধাৰ নামত এগিলাচ বিশুদ্ধ পানী যোগান ধৰিবলৈ অপাৰক পৌৰসভাক অতিৰিক্ত কৰ নিদিওঁ এই মন্তব্য টিয়ক পৌৰসভা এলেকাধীন ৰাইজৰ ইতিমধ্যে অহা এক এপ্ৰিলৰ পৰা পৌৰসভা এলেকাত কাৰ্যকৰী হোৱাকৈ যি অতিৰিক্ত কৰ নীতিৰ ব্যৱস্থা কৰিছে তেনে নীতিৰ বিৰোধিতাৰে সোচ্চাৰ হৈ পৰিছে টিয়ক পৌৰবাসী অতিৰিক্ত কৰ নিদিয়াৰ হুংকাৰ দি এনেদৰে টিয়ক নাগৰিক সমিতিয়ে আয়োজন কৰা প্ৰতিবাদী একে মুখে টিয়ক পৌরসভাৰ সিদ্ধান্তৰ ঘোৰ বিৰোধিতা কৰে উল্লেখযোগ্য যে 2005 চনত গঠিত হোৱা টিয়ক নগৰ সমিতি 2018 চনত পৌরসভালৈ উন্নীত হল যদিও সুবিধাৰ নামত ফুটা কৰি এটা নাপালে সাধাৰণ জনতাই পপুলেশ্যন লেছ দেন 10,000 আগবঢ়াম টিয়কৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ ৰিপৰ্ট নিশ্চয়কৈ এই গোটেই বিষয়টো শেহতীয়াকৈ স্পৰ্শকাতৰ বিষয় হিচাপে অভিহিত হৈছে মূলত পৌৰ এলেকাত বসবাস কৰা ৰাইজৰ কাৰণে অত্যাধিক কৰৰ যিটো বোজা এই বোজাটোক লৈ আজি টিয়ক পৌৰসভাত স্বতঃস্ফূৰ্তভাৱে নাগৰিকে ওলাই আহি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে ইতিমধ্যে টিয়ক পৌৰসভাই যে যি আচলতে বৰ্ধিত কৰৰ কথা ইতিমধ্যে জনসাধাৰণক অৱগত কৰিছে পৌৰ এলেকাবাসীক অৱগত কৰিছে এই বিষয়টো কোনেও মানি ল'ব বিচৰা নাই মই প্ৰথমতে দৃশ্যাংশ দেখুৱাইছোঁ ইতিমধ্যে বিভিন্ন ৰাইজে আজি এখন প্ৰতিবাদী সভা ৰূপায়ণ কৰিছে আৰু এই প্ৰতিবাদী সভাত তেখেতসকলে এটা কথা কৈছে যে ইতিমধ্যে 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ যি আচলতে অতিৰিক্ত কৰৰ বোজা নগৰবাসী ৰাইজক বা পৌৰবাসী এলেকাৰ ৰাইজক দিব বিচাৰিছে তেওঁলোকে কোনো কাৰণত দিব নোৱাৰে মই কৰ দিবলৈ প্ৰস্তুত নহওঁ এইকাৰণে যে টাউন কমিটি হিচাপে বেচিক মিনিমাম ফেচিলিটিজখিনি স্থানীয় কৰ্তৃপক্ষক দিবলৈ আজিলৈকে অসমৰ্থ হৈ আছে তেনেকুৱা ক্ষেত্ৰত মিউনিচিপেলিটি বৰ্ডলৈ কোনো ক্ৰাইটেৰিয়াত নপৰে যে এইটো আপগ্ৰেডেশ্যন হ'ব লাগে এনমেলি আপগ্ৰেডেশ্যন কৰিছে ৰাইজৰ অজ্ঞতে কৰিছে এই কৰ্তৃপক্ষ অতিৰিক্ত বুজাবিলিটি সমস্যাৰ ওপৰত দৰিদ্ৰ এইখন ৰাইজৰ ওপৰত সেইটো নট অনলি ইনজাষ্টিচ বাট অলছ' আনকনষ্টিটিউচনেল টু মই আপোনাৰ ওচৰলৈ আহিছোঁ আমি এই গোটেই বিষয়টো আপোনালোকে যিটো সমস্যাত আজি ভুগি যিখন নাগৰিক সভা আহ্বান কৰিছে এই বিষয়টো আমি পৌৰপতিৰ ওচৰলৈ গৈছিলো পৌৰপতিগৰাকীয়ে এটা কথা কৈছিলে যে যিগৰাকী মন্ত্ৰী বিভাগীয় মন্ত্ৰী মন্ত্ৰীগৰাকীয়ে এটা কথা কৈছে হেনো যে প্ৰথমতে কৰ দিয়ক তাৰপিছত সুবিধাখিনি আপোনালোকে কৰ লওক তাৰপিছত ৰাইজক সুবিধাখিনি কৰি দিব কি ক'ব কেনেকুৱা এইটো যুক্তি আচলতে পৌৰসভাৰ সভানেত্ৰীগৰাকীয়ে যিটো বক্তব্য সংবাদ মাধ্যমত দিছে এইটো শুনি আচলতে আমি টিয়কীয়া হিচাপে আমি লজ্জাবোধ কৰিছোঁ তাৰপিছত তেওঁলোকে যিবিলাক কথা কৈছে সেইবিলাক কোনো যুক্তিসংগত কথা নহয় তেওঁলোকৰ কথা হ'ল চৰকাৰক তৈল্যমদন কৰি তেওঁলোকে আচলতে আমাৰ টিয়কৰ পৌৰসভাৰ অন্তৰ্গত বাসিন্দাসকলে কেনেকৈ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে সেই কথাটোৰ ওপৰত তেওঁলোকে কেনেকৈ কৰ সংগ্ৰহ কৰি বিলাসী জীৱন কটাব পাৰোঁ চৰকাৰ বিভাগীয় মন্ত্ৰীক কেনেকৈ সন্তুষ্ট কৰিব পাৰোঁ এইবিলাকেই তেওঁলোকৰ চিন্তা থাকে কিন্তু সাধাৰণ জনতাই ইয়াত কেনেকে বাস কৰি আছে দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰীয়ে কেনেকে জীৱন অতিবাহিত কৰিবলৈ হৈছে কৃষিজীৱী পৰিয়ালসকলে কেনেকে ইয়াত থাকিবলগীয়া হৈছে সেইবিলাক তেওঁলোকৰ চিন্তা কৰিবলৈ সময় নাই কিন্তু তেওঁলোকে যিবিলাক কথা আছে আমাৰ তাত সেইবিলাক কথা তেওঁলোকৰ কথা তেওঁলোকে কি কৰে কৰি থাকক কিন্তু টিয়কৰ 10টা ৱাৰ্ডৰ পৌৰসভা আমি যিসকল বাসিন্দা আছে সেইসকলে আজি এই প্ৰতিবাদী সভাৰ নাগৰিক সভাৰ একে সিদ্ধান্ত কোনো কাৰণতে আমি কৰ নিদো আমি সুবিধাৰ নামত একোৱে পোৱা নাই যাবৰ কাৰণে আমি কষ্ট কৰিব লাগে পানীৰ ব্যৱস্থা নাই লাইটৰ নাই আমি টচ মাৰি মাৰি যাব লাগে আমি ইফালে আমি 8-9 ৱাৰ্ডত পৰোঁ কৰ দিব নাই কৰ আমি কোনো পৰ্যায় নিদিওঁ তেজ দিলেও কৰ দিয়াত আমি সন্মতি প্ৰকাশ নকৰোঁ আপুনি কি আহ্বান জনাব মোৰো একেই আহ্বান আমাৰ একো সুবিধা পোৱা নাই ৰাস্তা পদূলি নাই মানে কৰ নিদিয়ে কৰ নিদিওঁ এইটোৱে আমাৰ আপুনি দিবনে কৰ নিদিওঁ সুবিধা পাইছেনে সুবিধা নাই আমাৰ ৰাস্তা এডোখৰ হ'ল এডোখৰ হোৱাই নাই আজিলৈকে পানী হয় পানী হয় ইয়াৰে কথা সময় হ'ল মিড ডে 18ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ